যুগে গোপাত বিদ্যুৎ বিভাগৰ চৰম গাফিলতি বিপদ সীমাৰ ওপৰে পাৰ হৈছে 11,000 ভল্টেজ বিদ্যুৎ পৰিবাহী তাঁৰ কানহাৰ নাই বিদ্যুৎ বিভাগৰ বঙাইগাঁও জেলাৰ জুগিকোপাৰ বিভিন্ন স্থানত এতিয়াও জোৰ তাপলি মাৰিছে বিদ্যুৎ বিভাগে বিদ্যুৎ বিভাগৰ বিষয়াক অভিযোগী ফাগৰি পৰিল জুগিকোপাৰ পাচলীয় ৰাইজ কিন্তু ৰাইজৰ অভিযোগৰ কোনো গুৰুত্ব নাই বিদ্যুৎ বিভাগ তথা জনপ্ৰতিনিধিৰ দুখতকৈ অধিক পৰিয়াল থকা গাঁওখনত বিদ্যুৎ বিভাগে স্বপ্ন বিদ্যুৎ সূতাত বাঁহ কাঠ জোৰা দি বিদ্যুতৰ তাঁৰ ওলোমাই অতি বিপদজনকভাৱে বিদ্যুৎ যোগান ধৰি আহিছে ইফালে সেই বৃহৎ অঞ্চলটোত মাত্ৰ এটাহে ট্ৰেন্সফৰ্মাৰ থকাৰ বাবে নিশা ভল্টেজ নাথাকে গাঁওখনত বছৰ বছৰ ধৰি এইদৰে বিদ্যুৎ যোগান চলি থকা পাছতো বিভাগে কোনো গুৰুত্ব প্ৰদান নকৰা বুলি অঞ্চলটোৰ ৰাইজে অভিযোগ উত্থাপন কৰিছে গাঁওবাসীৰ মতে এনেদৰে বিদ্যুৎ থকা আৰু নথকা প্ৰায় একেই কথা ইফালে নিম্ন স্থানত তাঁৰ ওলোমাই ৰখাত ভয়ংকৰ বিপদৰ আশংকা কৰিছে ৰাইজে এই ক্ষেত্ৰত অতি শীঘ্ৰে স্থানীয় বিধায়ক প্ৰদীপ চৰকাৰৰ হস্তক্ষেপ বিচাৰিছে ৰাইজে বিধায়কগৰাকীক বিষয়টোত হস্তক্ষেপ কৰি তেওঁলোকৰ সমস্যা সমাধানৰ আহ্বান জনাইছে স্থানীয় গাঁৱৰ ৰাইজে ছাৰে যিটো কৰিছে বৰ্তমান যিটো পদক্ষেপ লৈছে সেইটো ভাল পদক্ষেপ লৈছে যে চাকৰিয়ালে যদি বিদ্যুৎ মাচুল নিদিয়ে তেতিয়াহ'লে তেওঁলোকৰ দৰমহা কাটিব ইভেন এতিয়া চাওক এই যে তাঁৰবিলাক আছে আমাৰ তেওঁৰ আণ্ডাৰত তাঁৰবিলাক একেবাৰে নিম্ন খাপৰ মানে কি একেবাৰে চাপৰ হৈ আছে মানে হাতেদি লগ পোৱা অৱস্থা তাৰোপৰি তাঁৰবিলাকত কোনো খুঁটি নাই পোষ্ট নাই একে তাঁৰবিলাক লটকাই থৈছে যেনিবা চুৰি কৰি আছে কিন্তু তেওঁলোকে চুৰি কৰা নাই বিল দি আছে ইয়াতে এডাল পোষ্ট পৰি আছে এই পোষ্টডাল আজিলৈকে তেওঁলোকে নুপুৰছে তেওঁলোকৰ গাফলতি এইবিলাক বিমল বৰা ছাৰে বহুত কৰি আছে কিন্তু চালে বাৰে কোবাৰ লাগিব তেওঁলোকৰ তেওঁৰ আণ্ডাৰত যিবিলাক এছ ডি অ' বা ইঞ্জিনিয়াৰ যিবিলাক থাকে বা লাইনমেন যিবিলাক তেওঁলোকে কাম নকৰে তাৰোপৰি কি হৈছে গছবিলাক লাইনবিলাকৰ ৰাস্তাটোৰ কাষে কাষে চাওক আপুনি গছৰ ডালবিলাক ধুনীয়াকৈ লাগি আছে তাঁৰবিলাকত সেইবিলাক নাকাটে এই ডালবিলাকৰ কাৰণে কেতিয়াবা কি হ'ব তাত ডাল ভাঙি দি বৰ্তমান আমাৰ বাৰিষাৰ দিন বাৰিষা সময়ত সদায় বতাহ বৰষুণ ধুমুহা আহি থাকে এই বতাহ বৰষুণ ধুমুহা অহাৰ ফলত কেতিয়াবা হঠাতে যদি গছত ডালবিলাক ছিঙি পৰি যায় তেতিয়াহ'লে আমাৰ গৰু ম'হ বুলি কথা নাই মানুহ হয়তো দুৰ্ঘটনাগ্ৰস্ত হ'ব পাৰে আৰু এইটোকে জনাব খুজিছোঁ বা অনুৰোধ কৰিছোঁ তেওঁলোক তেওঁ অনতিপলমে আমাৰ অভয়পুৰী যিটো সংমণ্ডল আছে তেওঁলোকৰ অফিচৰ লগত যোগাযোগ কৰি বা তেওঁলোকক কৈ বা আমাৰ ডি চি অফিচাৰক কৈ এই লাইনৰ কাম যিখিনি আছে তাঁৰবিলাকৰ যিবিলাক ৰাস্তা ৰাস্তা এনে লটকাই থোৱাত আছে এই শাকতা লগা এইবিলাক উঠাই দিব লাগে তাঁৰ হ'লে তাতে পোষ্ট পুতিব লাগে প্লাছ আপোনাৰ গছৰ ডাল যিবিলাক লাগি আছে তাঁৰবিলাকৰ লগত সেই তাঁৰখিনি কাটি দিব লাগে এইখিনিয়ে মোৰ অনুৰোধ তেতিয়াহ'লে আমাৰ মানুহখিনি হয়তো ৰাইজ সচেতনো হ'ব আৰু দুৰ্ঘটনাগ্ৰস্তৰ পৰা ৰক্তি ছাৰ বিমল বৰা